হয় চাওক ইতিমধ্যে বৰপেটা লোকসভা সমষ্টিৰ প্ৰতিগৰাকী প্ৰাৰ্থীয়ে তেওঁলোকৰ নিৰ্বাচনী যি প্ৰচাৰ অভিযান সেই প্ৰচাৰ অভিযান তুংগত কৰি তোলা পৰিলক্ষিত হৈছে কালি আমি দেখুৱাইছিলোঁ গোটেই দিনটো আচলতে নলবাৰী জিলাৰ টিউ সমষ্টিত যি বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে বিভিন্ন প্ৰান্তত প্ৰচাৰ চলাইছিল আৰু আজি আমি দেখুৱাম আচলতে কংগ্ৰেছৰ প্ৰাৰ্থী দীপ বায়ুনে আচলতে নলবাৰী বিধানসভা সমষ্টিৰ বিভিন্ন প্ৰান্তত তেখেতে কেইবাটাও অনুষ্ঠানত অংশ ল'ব আৰু এই মুহূৰ্তত নলবাৰীৰ ৰাজীৱ ভৱনত দেখিবলৈ পোৱা গৈছে দলীয় যিসকল নেতাকৰ্মী সেই নেতাকৰ্মীৰ সৈতে মত বিনিময় কৰি থকা পৰিলক্ষিত হৈছে মই পোনে পোনে প্ৰাৰ্থীগৰাকীৰ ওচৰলৈ যাম তেখেতৰ লগত কিছু কথা পাতিম আজিৰ দিনটোত ইতিমধ্যে মই আহোঁতে নলবাৰীলৈ আহি থাকোঁতে হাজত আমাৰ মানুহখিনিৰ লগত অলপমান প্ৰচাৰৰ মানে আমাৰ কিছু সৰ্বসাধাৰণ জনসাধাৰণ আমাৰ কংগ্ৰেছী ৱৰ্কাৰৰ বাহিৰৰ কিছু জনসাধাৰণৰ অলপ মত বিনিময় তেওঁলোকে কেনেধৰণে আগবাঢ়িলে ভাল হয় আমি কি ধৰণে কংগ্ৰেছ দল বা আমি বিৰোধী শক্তিয়ে কি ধৰণে আগবাঢ়িলে ভাল তেনেধৰণে বহুত উপদেশমূলক কথা বতৰা কৈছে আৰু তাৰপিছত এতিয়া আমি নলবাৰীৰ ৰাজীৱ ভৱনৰ পৰা গৈ পেলাই আমি হৰি মন্দিৰৰ ওচৰত আমাৰ কিছু আমাৰ মত বিনিময় আছে আমাৰ ইয়াৰে লোকেল কিছু মহিলাৰ লগত আমাৰ মহিলাৰ প্ৰেছিডেণ্ট আছে গতিকে এনেধৰণে আমাৰ দিনটোত বহু কথা বতৰা সৰ্বসাধাৰণ জনসাধাৰণৰ পৰা উপদেশ লৈ কি কৰিলে ভাল কেনেধৰণে আগবাঢ়িলে ভাল এই ধৰণৰ কথা বতৰাবিলাক চলি আছে যিহেতু প্ৰচাৰ অভিযান চলি আছে আৰু আগন্তুক সোতৰ এপ্ৰিলত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আহিব বৰপেটা লোকসভা সমষ্টি চাওক হাই প্ৰফাইল নেতা বুলি যে কয় বা প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী এইবোৰ হাই প্ৰফাইল বুলি আমি যিবোৰ শব্দ কওঁ এই শব্দবোৰ সৰ্বসাধাৰণ জনসাধাৰণে মৰম কৰি দি আগুৱাই দিয়াৰ পিছতহে হাই প্ৰফাইল শব্দটো আহে গতিকে সৰ্বসাধাৰণ জনসাধাৰণৰ ওপৰত আমাৰ প্ৰধানমন্ত্ৰী হওক মুখ্যমন্ত্ৰী হওক বা কোনো নেতা হওক বা আমাৰ নিচিনা কোনোবা সৰ্বসাধাৰণ কৰ্মী হওক আমি ৰাইজৰ উদ্ধত নহয় হাই প্ৰফাইল ৰাইজে বনায় গতিকে এই হাই প্ৰফাইলৰ উত্তৰটো এই সৰ্বসাধাৰণ ৰাইজে নিৰ্বাচনৰ সময়ত দিব হাই প্ৰফাইল কোনো আচলতে এই গণতান্ত্ৰিক ব্যৱস্থাত হাই প্ৰফাইল হ'ল আমাৰ অসমৰ জনসাধাৰণ গতিকে এই জনসাধাৰণক নমস্কাৰ দিছোঁ আমি সেৱা কৰিবৰ কাৰণে মানসিকভাৱে প্ৰস্তুত অসম আৰু অসমবাসীৰ কাৰণে আমি অসমীয়া ল'ৰা অসমখনৰ কথা সঁচা অৰ্থত চিন্তা কৰোঁ গতিকে হাই প্ৰফাইল এই যি আপোনালোকে শব্দ কৈছে এই শব্দবিলাক ৰাইজে ক ইয়াৰ বিচাৰ কৰিব আমি ভাবোঁ যিসকলে মিছা কথা নকয় প্ৰলোভন দিয়া কথা নকয় সঁচা অৰ্থত ৰাইজৰ লগত থাকি ৰাইজৰ চিন্তা চৰ্চা কৰে সেইসকলহে হাই প্ৰফাইল এইবিলাক হাই প্ৰফাইল নহয় যিবিলাকে পোন্ধৰ লাখ টকা দিম বুলি ক'লে দুই কোটি নিবনুৱাক চাকৰি দিম বুলি ক'লে বিভিন্ন কথা ক'লে অসমত আহি পেলাই ষোল্ল ষোল্ল লাখ কি আমাৰ আছিলে তালি টোপোলাই লৈ পলাই যাব বুলি ক'লে আমাৰ খিলঞ্জীয়া মানুহৰ ভূমিৰ প্ৰত্যাকৰণ কৰিম বুলি ক'লে ওলোটাই খিলঞ্জীয়া মানুহৰ ওপৰত কেনেধৰণে অত্যাচাৰ কৰিছে আপোনালোকে দেখিছে গতিকে এই মানুহবিলাক কি ধৰণে আৰু নিৰ্বাচনৰ পিছত সিহঁত তেওঁলোকে কি বুলি কয় জুমলা বুলি কয় এনেকুৱা মানুহ কেতিয়াও হাই প্ৰফাইল হ'ব নোৱাৰে শব্দ হ'ব পাৰে প্ৰধানমন্ত্ৰী বুলি আপুনি হাই প্ৰফাইল বুলি কৈছে গতিকে সৰ্বসাধাৰণ জনসাধাৰণে বিবেচনা কৰিব অহা দিনত কোন হাই প্ৰফাইল হ'ব যিহেতু এই বৰপেটা লোকসভা সমষ্টিটোত ইতিমধ্যে সেই কথাটো আপুনিও কৈ আহিছে তথাপি আমিও সেই কথাটো পুনৰবাৰ সুধিব বিচাৰিম যিহেতু প্ৰথম অৱস্থাত বিৰোধী মিত্ৰজোঁটৰ কথা কোৱা হৈছিল বা বিৰোধী ঐক্যৰ কথা কোৱা হৈছিল কিন্তু এতিয়া কেইবাগৰাকীও যিহেতু প্ৰাৰ্থী হ'ল শেহতীয়াকৈ বি পি এফেও এই সমষ্টিটোত প্ৰাৰ্থী প্ৰক্ষেপ কৰিলে গতিকে ইয়াত ক'ৰবাত এই যিখিনি বিৰোধী শক্তি আছিল এই শক্তিখিনিৰ ভোটখিনি ভাগ ভাগ হৈ ইয়াৰ বিৰোধী বিজেপি মিত্ৰজোঁটৰ বাবে এটা ইয়াৰ তেওঁলোকে চেষ্টা কৰিছে চেষ্টা কৰিছে আৰু বিভিন্ন ধৰণৰ চেষ্টা কৰিছে আমি ঐক্য বদ্ধ হৈ যুঁজ দিয়াত এতিয়াও বিশ্বাস কৰোঁ আৰু আমি বিশ্বাস কৰোঁ সকলো এই ৰাজনৈতিক শক্তিয়ে এই বিজেপিৰ যি ধৰণে শোষণৰ শাসন চলাই আছে যি ধৰণে সংবিধানক আঘাত কৰি আছে গোটেই সংবিধানৰ পৰিকাঠামোটোক ভাঙি খতম কৰি দি ৰাজতন্ত্ৰৰ দিশলৈ লৈ লৈ যাব খুজি আছে এই গোটেই কথা ৰাইজে প্ৰত্যক্ষ কৰি আছে গতিকে আমি বিশ্বাস কৰোঁ সকলো একতাৰ দোলেৰে বান্ধি ঐক্যভাৱে এই শংকৰ মাধৱ শংকৰ আজাৰৰ দেশৰ লগতে ভাৰতবৰ্ষৰ অনৈক্যৰ মাজত ঐক্য বিৰাজ কৰা দেশ বুলি আমি যিটো বিশ্বাস কৰোঁ আমি গৌৰৱ কৰোঁ সেইটোক ইউনাইটেডলি ফাইট কৰাৰ ক্ষেত্ৰত আমি সকলোৱে ঐক্যবদ্ধভাৱে যুঁজ দিম আৰু বাৰপেটা লোকসভা সমষ্টিত কংগ্ৰেছ দল এটা শক্তিশালী ৰূপত আমাৰ অৱস্থা আমি আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰৱ